হে নমস্কাৰ বন্ধুসকল আজি আমি আনবক্সিং কৰিম Realme C3 মই ফ্লিপকাৰ্টৰ অৰ্ডাৰ দিছিলোঁ এইটো এটা বাজেট কিং হয় মই 3GB RAM 32GB ROM অৰ্ডাৰ দিছিলোঁ তো আহি গ'ল বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সকলোবিলাক জানিব পাৰিব ভিডিঅ'টো শেষলৈ চাই থাকক তো বলক আনবক্স কৰোঁ আমি Realme C3 আৰু এই বক্সত আহিছে আমাৰ Realme C3 ফ্লিপকাৰ্টৰ পৰা আৰু ভিতৰত আমাৰ Realme C3 বক্স এয়া চাবৰ আপোনালোকে Realme C3 তলত Realme ব্ৰেণ্ডিং আৰু এটা ইনভইচ যেটো পিছলৈ কামত লাগিব পাৰে ঠিক আছে এতিয়া হ'ব আমাৰ মেইন মোবাইললৈ আৰু ওপৰত কিছুমান লিখা আছে এয়াৰ হাইলাইটিং ফিচাৰ AY ডুৱেল কেমেৰা ইলেজি 75000 mAh বেটাৰী আৰু বলক আমি ইয়াৰ প্লাষ্টিকটো এৰুৱাই লওঁ তাৰপিছত ধুনীয়াকৈ ইয়াৰ বক্সটো আনবক্স কৰোঁ আৰু তাৰ আগতে এটা তলত কিছুমান লিখা আছে মেড ইন ইণ্ডিয়া কালাৰ ফৰিজন গ্লোচাৰ ভেলো তাৰপিছত ৰেম আৰু ৰম 3GB RAM 32GB ROM আৰু বলক আনবক্স কৰোঁ খুলি যা আৰু ভিতৰত এটা লিখা আছে ওয়েলকাম টু Realme ফ্যামিলি আৰু ভিতৰত কিছুমান ডকুমেন্টেশন Realme ফালৰ পৰা যিবিলাক আমি নপঢ়ো আৰু ভিতৰত এইটো সিম ইজেক্টেড টুল তাৰপিছত ভিতৰত নাই কোনো বেক কভাৰ নাই কষ্ট কাটিং আৰু ইফালে আমি মোবাইললৈ আহোঁ আৰু মোবাইলটো থৈ দিওঁ আমি সাইডত ভিতৰত বক্স কন্টেইনাৰ কি আছে আমি চাই লওঁ আৰু ভিতৰত আছে এটা এডাপ্টাৰ 10 watt বেসিক এডাপ্টাৰ হয় 10 watt বেসিক এডাপ্টাৰ এটা নট ফৰ চাৰ্জাৰ আৰু এইটো এটা কেবল USB মাইক্ৰো USB কেবল USB-C নহয় মাইক্ৰো USB কেবল তাৰপিছত বক্স কন্টেইনাৰ আমি সাইডত থওঁ আহো আমি আমাৰ মেইন মোবাইললৈ Wow, amazing. বহুত ধুনীয়া লাগিছে ব্যাগটো চাউতে কি মজা লাগিছে 7000 এর ভিতৰত কিং হয় মই আগতে কৈছো একদম ডিসপ্লেটো বহুত ডাঙৰ হয় ষ্টিকাৰটো গুচাই লওঁ বহুত ধুনীয়া লাগিছে ইন হ্যান্ড ফিল বহুত ধুনীয়া বহুত ভাল লাগিছে আৰু তেতিয়ালৈকে মোবাইলটো বহুত হোৱালৈকে তেতিয়ালৈকে মই আপোনালোকৰ ইয়াৰ টেকনিক্যাল স্পেসিফিকেশন কৈ দিওঁ আৰু ইয়াৰ ফিজিক্যাল অভাৰভিউ কথা ক'বলৈ গ'লে লেফট সাইডৰ পাৱাৰ অন অফ বাটন ওপৰত খালি আৰু ৰাইট সাইডৰ সিম কাৰ্ড স্লট আৰু ভলিউম আপ এণ্ড ডাউন আৰু তলত আপোনালোকে 3.5 mm জ্যাক তাৰপিছত অডিও গ্ৰিল মাইক্ৰো USB আৰু স্পিকাৰ আৰু ইয়াৰ সিম কাৰ্ড স্লটটো ডেডিকেটেড হয় আপোনালোকে দুটা নেনো সিম আৰু এটা মাইক্ৰো SD কাৰ্ড লগাব পাৰে আৰু ইয়াৰ ডিসপ্লেটো হ'ল 6.5 ইঞ্চ মিনি ড্ৰপ ফুল স্ক্ৰিন HD প্লাছ ডিসপ্লে হয় বহুত ডাঙৰ ডিসপ্লে হয় ইয়াত আপোনালোকে PUBG বা যিকোনো মাল্টিমিডিয়া চাই কিনে বহুত মানে ধুনীয়া পাব আৰু ইয়াৰ কেমেৰাটো পিছফালে 12+2 মেগাপিক্সেল আৰু ইয়াৰ ফ্ৰন্ট হল 5 মেগাপিক্সেল আৰু মই কিছুমান ইয়াৰ কেমেৰা স্যাম্পল দেখাইছো আপোনালোকে চাব পাৰে আৰু প্ৰথমটো হল পোৰ্ট্ৰেইট মোডত আৰু দ্বিতীয়টো হল নৰ্মেল মোড এটো নৰ্মেল মোডত আৰু আমি যদি ইয়াৰ পাৰফৰম্যান্সৰ কথা ক'বলৈ যাওঁ তেনেহলে ইয়াত লাগি আছে মিডিয়াটেকৰ হেলিও G70 প্ৰসেসৰ মই PUBGৰ গ্ৰাফিক্স চাইকিনে পাগল হৈ গৈছো একদম মানে স্মুথত আল্ট্ৰা চলিব বেলেন্সত আল্ট্ৰা HD আৰু হাই চলিব মানে 40 fps দি দিয়ে আৰু ইয়াৰ বেটাৰী হ'ল 5000 mAh বেটাৰী যেটো নেকি বহুত দেৰিলৈকে আপুনি PUBG বা যিকোনো মাল্টিমিডিয়া হওক ভিডিও হওক বা যিকোনো গেম খেলি হওক বহুত সময়লৈ বেটাৰীটো মানে টিকি থাকিব আৰু আপোনালোকে কমেন্ট কৰি জনাওক যে
Realme C3 আনবক্সিংটো কেনেকুৱা লাগিল আৰু পিছলৈ আৰু এনেকুৱা বহু ভাল আনবক্সিং ৰিভিউ লৈ আহিম তাৰ উপৰিও এইটো PUBG ৰিভিউ আহিব কেইদিনমান পিছত তালৈ সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰি দিব নতুন চেনেল হয় তেতিয়ালৈকে জয় আই অসম।